আজি ডিস্ট্রিক্ট লেভেলৰ এক্সিবিশন মিশন লাইফ ইন আসামৰ আসামে অৰ্গেনাইজ কৰা এই এক্সিবিশনটো আমাৰ দিচাং শুকান পুখুৰী স্কুলত হৈছিলে। এক্সিবিশনটো সব কণ কণ ছাত্ৰ ছাত্ৰীসকলে ইমান ধুনীয়া ধুনীয়া মডেলবিলাক বনাই আনিছে তেওঁলোকে। ভাল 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 মৰ্ণিং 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 সব মৰ্ণিং মৰ্ণিং এই স্কুলৰ প্ৰায়বিলাক স্কুলত মই মানে গৈছিলোঁ, তেওঁলোকক ডেমো কৰিছিলোঁ। আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে বৰ উৎসাহত এইখিনি বনাই আনিছে, খুব সুন্দৰভাৱে বনাইছে। সকলোবিলাক পেলনীয়া সামগ্ৰীৰ দ্বাৰা ভাবি কম্পিউটাৰৰ ওপৰতো মানে কিছুমান মডেল বনাইছে। তথাপিও মানে আপ্লুত হৈছোঁ, ইমান ইমান দিন শিকোৱাৰ পাছত ছাত্ৰ ছাত্ৰীসকলে ইমান ধুনীয়া মানে পাৰফৰ্মেঞ্চ দিব বুলি ভবা নাছিলোঁ। খুব ভাল লাগিলে, খুব সুন্দৰ হৈছে, সুন্দৰ এটা এক্সিবিশ্যন হৈছে। বহুতো ছাত্ৰ ছাত্ৰীয়ে বনাই আনিছে। ইয়াত প্ৰায় আপোনাৰ 35খন বিদ্যালয় জমা হৈছে। 35খন বিদ্যালয়ৰ শিক্ষক ছাত্ৰ প্ৰতিনিধিয়ে জিলাভিত্তিক এই মডেল কম্পিটিশ্যনখন জইন কৰিছে। খুবেই আনন্দিত হৈছে দেখি, খুব সুন্দৰভাৱে বনাইছে, সুন্দৰ পৰিকল্পনা কৰিছে ছাত্ৰ ছাত্ৰীসকলে। চব ইমান ধুনীয়া ধুনীয়া মডেল বনাইছে, সকলোবোৰ পেলনীয়া সামগ্ৰীৰ দ্বাৰাই বনাইছে। সকলোবিলাক মডেল পেলনীয়া সামগ্ৰীৰ দ্বাৰা কৰিব পাৰিছে। খুব ভাল লাগিলে, সঁচাকৈ মানে আপ্লুত হৈছোঁ ছাত্ৰ ছাত্ৰীসকলৰ ইমান ধুনীয়া তেওঁলোকৰ প্ৰচেষ্টা, তেওঁলোকৰ প্ৰচেষ্টাক শলাগ ল'লোঁ। ধন্যবাদ।